নমস্কাৰ বন্ধুসকল, কেনে আছে আপোনালোক? বহুত দিনৰ মূৰত আকৌ আজি ঘূৰি আহিছোঁ নতুন এটা ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ ইজুকেশ্যনমূলক, শিক্ষামূলক, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে, কলেজীয়া স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে ইম্পৰ্টেণ্ট, বহুতেই ইম্পৰ্টেণ্ট ভিডিঅ'। কিন্তু সকলোৱে হয়তো ভাল নাপাব পাৰে এই ভিডিঅ'টো, কিন্তু ছাত্ৰ ছাত্ৰীসকলে একান্ত মানে শেষলৈকে ভিডিঅ'টো চাই থাকিব, কিবা এটা নহয় কিবা এটা শিকিব পাৰিব আজিৰ এই ভিডিঅ'টোত। গতিকে আমি সপৰিয়ালে আজি কাজিৰঙালৈ আহিলোঁ। কাজিৰঙাত এশিঙীয়া গঁড়ৰ কাৰণে বিখ্যাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, গতিকে কাজিৰঙাৰ ওপৰতে বনাইছোঁ আজি এই ভিডিঅ'টো। লেটছ গ' কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বুলিলে গ্ৰেট ইণ্ডিয়ান ৱৰ্ণ হৰ্ণ ৰাইনৰ বাবে বিখ্যাত আমি সকলোৱে জানো। 1974 চনতে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ডিক্লেয়াৰ কৰা হৈছিল। বহুতে হয়তো আজিৰ এই ভিডিঅ'টো আমনিও পাব পাৰে, কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ এই ভিডিঅ'টো বহুতে প্ৰয়োজনমূলক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান যদি চাওঁ বুলি আহে, তেনে আপোনালোকে ইংৰাজী মাহৰ নৱেম্বৰৰ পৰা এপ্ৰিল মাহৰ ভিতৰত আহক। কাজিৰঙাৰ জীৱ জন্তুবোৰ চাবলৈ আপোনালোকে বাইনকুলাৰ বা দূৰবীন লগত লৈ আহিবই লাগিব, নাইবা আপোনালোকে ডিপাৰ্টমেণ্টৰ পৰাও এপ্লিকেশ্যন দি ল'ব পাৰে বাইনকুলাৰ। কাৰণ বাইনকুলাৰ অবিহনে আপোনালোকে উদ্যানৰ সকলো জীৱ জন্তুবোৰ চাবলৈ নোৱাৰিব, কাৰণ সকলোবোৰ সময়তে জীৱ জন্তুবোৰ ওচৰতে নাথাকে, সেয়ে বাইনকুলাৰ বহুতেই প্ৰয়োজন। বাইনকুলাৰ অবিহনে আপোনালোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত জীৱ জন্তু নেদেখিব। পাঁচটা জাতি আছে, এটা আছে ব্লেক, এটা হোৱাইট, এটা জাভা, এটা মণিপুলাস, এটা ইণ্ডিয়ান গেটাৰ ওৱান হৰ্ণ ৰাইনো। আমাৰ যিটো আমাৰ ইয়াত পায় সেইটো হৈছে ইণ্ডিয়ান গেটাৰ ওৱান হৰ্ণ ৰাইনো। আৰু ইহঁতি কি হয়, ইহঁতৰ মিটিং যেতিয়া টাইম, মিটিং টাইমটো আপোনাৰ জানুৱাৰী পাছৰ পৰা আৰম্ভ কৰি এপ্ৰিলৰলৈকে হয়। তাৰপিছত ইহঁতৰ বেবী এটা কি হয়, 4 বছৰত মেচিয়ৰ্ড হৈ যায়। আৰু 4 বছৰ মেচিয়ৰ্ড হোৱাৰ পিছত আকৌ নতুন বেবী এটাৰ কাৰণে সিহঁতি প্ৰিপেয়াৰ কৰে, ইমান জলদি মানে নহয়। এইটো হৈছে ডুঙা লেক। ইয়াতে যিমান এনিমেলছ আছে চব ইয়াতে পানী খাবলৈ আহে, আৰু ঘাঁহ চুটি চুটি ঘাঁহ চুটি ঘাঁহবোৰ খাই মানে কি হ'ল, গঁড়ৰ যিটো মানে ডিঙিটো যে, সেইটো ডিঙিটো অকণমান চুটি সৰু, সেইকাৰণে দীঘল ঘাঁহটো খাব নোৱাৰে, বুজি পাইছে নাই? সেইকাৰণে এইবোৰ গঁড়ৰ হেৰি হয়, গঁড়ে একে জেগাতে টয়লেট কৰে, বহুত তিনদিন ধৰি কৰে, কিছুমান এমাহ হ'ব পাৰে, এবছৰ হ'ব পাৰে, ছমাহো হ'ব পাৰে, সেই তেনেকুৱা মানে। মই আৰু এটা স্পট দেখাম, দাদা ৰাখি দিবচোন অকণমান, ৰাখিব এইটো চাওক। এইজোপা গছৰ নাম উৰিয়াম গছ, দেখিছে? এইজোপা গছৰ নাম উৰিয়াম গছ। এই উৰিয়াম গছজোপাতে মানে ৰয়েল বেংগল টাইগাৰে নখ মাৰে। এইকেইটা চক মাৰ্কিং দেখিছে নহয়, এই মাৰ্কিং যিকেইটা কৰিছে, এই মাৰ্কিং কৰাটো ৰয়েল বেংগল টাইগাৰে কৰিছে। আমাৰ ইয়াতে নেশ্যনেল পাৰ্কৰ ভিতৰত আমাৰ 121টা টাইগাৰ আছে, ৰয়েল বেংগল টাইগাৰ। বলক শুনি আছিলে, এইবোৰ হাইলেণ্ড, এইবোৰ এতিয়া কহি গ'ল জন্তু হেৰি হয় হাইলেণ্ড হয়। দ আছে ডুঙা মানে কি হয়, মানুহ কি হয়, এটা দিনত মানে গোটেই পানীখিনি ইয়াত চাপি আহে যে, সেই চাপি গোটেই পানীটো ইয়াতে থাকে, সেইকাৰণে ইয়াৰ নাম ডুঙা মানে। যেনেকৈ ডুঙাত তাতে পানী ৰৈ যায় নহয়, সেই তেনেকুৱা মানে। যিমান পৃথিৱীত চাব উৰিয়াম গছ দেখিব, তাতে বাঘে নখ মাৰে, তাত মানে আমি এটা বিশ্বাস কৰোঁ আৰু, তাতে মানে ইনফেকশ্যন নহয়, সিহঁতি হাণ্টিং কৰাৰ আগত আৰু তাৰ পাছত সিহঁতৰ যিটো নখ সেইটো চাফা কৰে, সেইকাৰণে মানে। এতিয়া আগত দেখাম কেঁকু সাপ আছে নেকি, দেখুৱাম হা, কেঁকু সাপ চাইছে নাই? কেঁকু সাপ, ডাঙৰ কেঁকু সাপ, ডাঙৰটো চোৱা নাই,
ওলাই থাকে নাকি? অ ওলাব, যদি ওলাই আছে মই দেখাম। বান্দৰ এইকেইটা কয় আসামিজ মেকাক, আসামিজ মেকাক মানে অসমীয়া মলুয়া বান্দৰ। অ এইকেইটা মলুয়া বান্দৰ আৰু সেইকেইটা দল হৰি। অ এই ডাঙৰ ডাঙৰ বহুত ডাঙৰ ডাঙৰ এহেঁতি মানে সোৱাম্প এৰিয়াত থাকে, দলনি পিটনি নিচিনা জেগাত পাই থাকে, সেইকাৰণে সিহঁতক মানে দল হৰিণ বুলি কয়। আৰু সিহঁতি দল বান্ধি বান্ধি থাকে, দল বান্ধি থাকে। অঁ ঠিক আছে, সিহঁতৰ দুটা নাম মানে কম্বিনেশ্যনত সিহঁতক সেইটো দিয়া আছে। ইয়াতে গঁড় আহে, গড়ে চাফা জেগাত থাকে ন, চাফা জেগাত মেটিং কৰে গড়ে। এতিয়া জানো আহক কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ জীপ চাফাৰীৰ বিষয়ে। কাজিৰঙাত কেইবাটাও ৰেঞ্জ আছে, তাৰে ভিতৰত আটাইতকৈ বেছি জীৱ জন্তু দেখিবলৈ পোৱা ৰেঞ্জখনেই হ'ল বাগৰি ৱেষ্টাৰ্ণ ৰেঞ্জ। আৰু আমি আজি বাগৰি ৰেঞ্জতে জীপ চাফাৰী কৰি আছোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান চাবলৈ আপোনালোকে অকল দুঘণ্টা সময়হে পাব, মানে দহটাৰ পৰা বাৰটালৈকে, এটাৰ পৰা তিনি বজালৈকে। গতিকে পাঁচবেলা আপোনালোকে এটাৰ পৰা তিনি বজালৈকে চাবলৈ পাৰিব। আমি আৰম্ভ কৰিছিলোঁ 10 বজাৰ পৰা 12 বজালৈকে। জীপ চাফাৰী কৰিবলৈ এখন জীপৰ মূল্য ইণ্ডিয়ানৰ কাৰণে 4000 টকা আপুনি বহন কৰিব লাগিব, তেতিয়াহে জীপ চাফাৰী কৰিব পাৰিব। কাৰণ আপুনি তাত চাইকেলেৰে বা বাইকেৰে বা নিজৰ পাৰ্চনেল কাৰৰে কাজিৰঙা ভ্ৰমণ কৰিব নোৱাৰে, গতিকে জীপ এখন ল'বই লাগিব। তাৰ মূল্য হ'ল 4000 টকা অকল। ফৰেনৰ কাৰণে, ফৰেনাৰসকলৰ কাৰণে যিসকল ভাৰতৰ বাহিৰৰ পৰা আহে তেওঁলোকৰ কাৰণে 7500 টকাকৈ পাৰ জীপ। গতিকে এখন জীপত মাত্ৰ 5জন ব্যক্তিহে অনুমতি আছে, মানে 5জন মানুহে অনলি এখন জীপত বহিব পাৰিব। 4 বছৰৰ তলৰ শিশু যদি আপোনালোকৰ লগত যায় তেতিয়া তেওঁৰ কাৰণে ফ্ৰী টিকেট, আৰু যদি এলিফেণ্ট চাফাৰী কৰিব বিচাৰে তেন্তে 1500 টকা প্ৰত্যেকজন ব্যক্তিৰ বিপৰীতে। আৰু সময় হৈছে ৰাতিপুৱা 5টাৰ পৰা 6 বজালৈকে শ্লট খালী থাকে। ডাঙৰ ডাঙৰ চৰাই ওপৰত বাৰ কেইডালমান আছে দেখিছে, এইকেইটাৰ নাম হৈছে বাৰ হেডেড গিজ। এই বাৰ হেডেড গিজটো নাম ইয়াৰ কাৰণে, ইয়াৰ মাথাত বাৰ এডাল এডাল আছে, চিন এডাল এডাল আছে, আৰু ই চাইবেৰিয়াৰ পৰা আহে। তাৰ লগত এইটো যে এটা অকলে কৈ আছে, এইটো চাকৰি চকুৱা বুলি কয়, ইংলিছত কয় ৰেডিচিয়েল ডাক। আৰু এইটো হৈছে জাকানা, জাকানা মানে হৈছে আমাৰ ডাউক চৰাই বুলি কয় যে, আৰু ডাউক চৰাইটো হয় ডাঙৰ ডাক। আকৌ এইটো দেখিছে নহয় আমাৰ মাছুলুকা কয় যে, এইটো কণা মচুৰি, এইটো হৈছে ফোন হেৰন। তাৰপিছত এনেকে আহি এইফালে চাওক, এই চৰাইটো যে দেখিছে সেইটো হৈছে কিংফিচাৰ। হাঁ কিংফিচাৰ পাইট, ওপৰটো কিংফিচাৰ, এইকেইটা হৈছে পাইট কিংফিচাৰ। এই তলত এইটো হৈছে উড পিকাৰ, এই দুটা যে দেখিছে এই দুটা উড পিকাৰ। এইটো হৈছে স্পট বিল্ডাক, এইটো দেখিছে নহয় তাত অকণমান অকণমান স্পট আছে, সেইকাৰণে স্পট বিল্ডাক বুলি কয়। আকৌ সেই যে পাংখাটো এনেকৈ কৰি আছে যে স্নেক বাৰ্ড বুলি কয়, মানে সি সাপৰ নিচিনা চিকাৰ কৰে, এনেকৈ যে মাথাটো উলিয়াই পেলাই গাটো তলত সোমোৱাই দিয়ে সাপৰ নিচিনা কৰে, সেইকাৰণে ইয়াক স্নেক বাৰ্ড বুলি কয়। আৰু এটা কয় তাক আমি চবেই কওঁ বোলে তাক হেৰি স্নেক বাৰ্ড বুলিও কয়, আৰু লোকেলটো আমাৰ যি বুলি কয় পানী কাউৰী বুলি যিটো কয়, পানী কাউৰী বুলি কয় সেইটো। জানো কেনেকে বা লুপ্ত হ'ল, হ'ল।
কাজিরঙা রাষ্ট্রীয় উদ্যানক বন্যপ্রাণী সংরক্ষণের ভারতীয় আইনের অধীনত সর্বাধিক সুরক্ষা প্রদান করা হয়েছে। উদ্যানখন বন্যপ্রাণীর সুরক্ষার বিভিন্ন আইন প্রণয়ন করা হয়েছে, যব 1891 সনের বন নিয়ন্ত্রণ আর 2002 সনের জৈব বৈচিত্র্য সংরক্ষণ আইনের তারিখত প্রণয়ন করা হয়েছে। শিকার কার্যকলাপ, বিশেষক ইয়ার শিঙর গড়ের কার্যকলাপ কর্তৃপক্ষের এক গুরুত্বপূর্ণ চিন্তার বিষয় হয়ে পড়েছে। 1980 2005 সনের ভিতর চোরাং শিকারিয়ে 566টা গড় শিকার করেছিল। যা কেই বছর মানরপর হ্রাস হওয়ার প্রবণতার পাছত 2007 সনত চোরাং শিকারিয়ে 14টা ভারতীয় গড় হত্যা করেছিল। প্রতিবেদন সমূহে পরামর্শ দিছে যে এই চোরাং শিকার কার্যকলাপ আর সন্ত্রাসবাদী সংগঠন সমূহের পুঁজির মাজত সম্পর্ক আছে, কিন্তু পিছর বছরবর এইবর প্রমাণিত করবা নগল। চোরাং শিকার বিরোধী শিবির নির্মাণ আর বিদ্যমান শিবিরের তত্ত্বাবধান তহল চোরাংচোয়া সংগ্রহ আর উদ্যানখনের চারিওফালে আগ্নেয়াস্ত্রর ব্যবহারের উপর নিয়ন্ত্রণ রখার দরে প্রতিরোধমূলক ব্যবস্থায় সমস্যাসমূহ হ্রাস করেছে।